হয় তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মাত্ৰ এটা দিন থকাৰ পিছতে কিন্তু দেখা গৈছে যে বিভিন্ন ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰৰ তুংগত ৰখা পৰিলক্ষিত হৈছে ইতিমধ্যে কিন্তু ধুবুৰী লোকসভা সমষ্টিৰ যি হাজিৰাট আছে হাজিৰাটত যি খোপাটীয়া বজাৰ খেলপথাৰ আছে খোপাটীয়া খেলপথাৰত কিন্তু ইতিমধ্যে দেখা গৈছে যে এ আই ডি এফ দল ত্যাগ কৰি যিসকল আলিম ওলামাসকল আছে আলিম ওলামাসকল কিন্তু কংগ্ৰেছ দলত কিন্তু যোগদান কৰা পৰিলক্ষিত হৈছে ইয়াৰ সামগ্ৰিক দৃশ্য মই নিউজ এইটিনৰ অসম নৰ্থ ইষ্টৰ দখলক দেখুৱাম ইয়াৰ হৈছে দক্ষিণ শৰ্মা মানকাচৰ জিলাৰ যি হাজিৰাট অঞ্চল আছে খোপাতীয়া খেলপথাৰত কিন্তু বিধায়ক নুৰল হুদাৰ উপস্থিতি কিন্তু যি মুফতি মলানাসকল আছে মুফতি মলানাসকল কিন্তু এ আই ডি এফ দল ত্যাগ কৰি কিন্তু ইতিমধ্যে কংগ্ৰেছ দলত যোগদান কৰা পৰিলক্ষিত হৈছে যিহেতু এ আই ডি এফৰ প্ৰধান বদৰুদিনী আজমলে কিন্তু পোন্ধৰ পোন্ধৰ বছৰকৈ ভোট দিছিল তিনিবাৰৰ সাংসদ আছিলে তিনিবাৰৰ সাংসদৰ যি কাৰ্যকলাপ যি কাৰ্যকৃষ্টি চাই কিন্তু যি মলানা মুফতিসকল আছে মলানা মুফতিসকল কিন্তু অসন্তুষ্টি হৈ কিন্তু ইতিমধ্যে কিন্তু আজি কংগ্ৰেছ দলত যোগদান কৰা পৰিলক্ষিত হৈছে যিহেতু আজমলে কৈ থাকে যে মলানা মুফতিসকল মোৰ লগত আছে আজি কিন্তু দেখা গৈছে যে তাৰ বিপৰীত ছবি বিপৰীত ছবি কিন্তু দেখা গৈছে যে বিধায়ক নুৰুল হুদাৰ উপস্থিতিত কিন্তু যিসকল আলি মোলামাসকল আছে জমিয়তৰ যিসকল মুফতি মলানাসকল আছে মুফতি মলানাসকল কিন্তু ইতিমধ্যে কিন্তু কংগ্ৰেছ দলত যোগদান কৰা পৰিলক্ষিত হৈছে মোৰ সৈতে বিধায়ক নুৰুল হুদা ডাঙৰীয়া আছে মই কথা পাতিবলৈ যত্ন কৰিম ডাঙৰীয়া যিহেতু আজি দেখা গৈছে যে আজিৰ পৰা প্ৰায় পাঁচদিন আগতো প্ৰায় চাৰে তিনিশ আলি মোলামা ভাৰতীয় জাতীয় কংগ্ৰেছ দলক যোগদান কৰিছে এ ডি এফ দল ত্যাগ কৰি আজিও খুপতিৰ এই বৃহত্তৰ অঞ্চলৰ পৰা শলিম ওলামক ওলাই স ইচ্ছাৰে ওলাই আহি এ ডি এফ দল ত্যাগ কৰি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ যোগদান কৰিছে মই তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এইসময়ত তেওঁলোকে বুজি পাইছে তেওঁলোক জাতিৰ প্ৰতি দায়বদ্ধ ভাৰতবৰ্ষ গণতান্ত্ৰিক ৰাষ্ট্ৰ আৰু এই গণতান্ত্ৰিক ৰাষ্ট্ৰখনৰ যি সংবিধান এই সংবিধানৰ ধৰ্ম নিৰপেক্ষতা বৰ্তাই ৰখাৰ কাৰণে আজি সকলো আলে মোলামা ওলাই আহিছে মই তেওঁলোকক স্বাগতম জনাইছোঁ ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁলোকৰ যোগদানে আমাৰ কংগ্ৰেছৰ ভেটি আৰু শক্তিশালী কৰিছে আলে মোলামাসকলে দাবী কৰে যে এটা সময়ত আছিলে এটা সময়ত গোটেই আলে মোলামা প্ৰায় আশী শতাংশ আলে মোলামা এ আই ডি এফ দলত আছিলে আজি সেই এ আই ডি এফৰ পৰা প্ৰায় সত্তৰ শতাংশ আলিমোলামা ওলাই আহি ভাৰতীয় জাতীয় কংগ্ৰেছ দলত যোগদান কৰিছে আলিমোলামাসকলে বুজি পাইছে তেওঁৰ চল চাটৰি তেওঁৰ প্ৰলোভন গতিকে তেওঁৰ সেই পলোভনত জাতিটোক ধ্বংস কৰাৰ কাৰণে আৰু কোনো বিচৰা নাই গতিকে জাতিক উদ্ধাৰৰ স্বাৰ্থত আজি সকলোৱে কংগ্ৰেছৰ বজিয়াত আহি যোগদান কৰিছে পোন্ধৰ বছৰ মানে ইউ ডি এফ এন কৰিলে আমাৰ ধুবুৰী অঞ্চলটো মানে কোনো ডেভেলপমেণ্ট কৰা নাই কোনো কাম কৰা নাই এনেকুৱা সেইকাৰণে মই ভাবিছোঁ যে কংগ্ৰেছত যোগদান কৰিম কংগ্ৰেছৰ শাসন কালত মানে আমাৰ দেশটো ভালে চলিছিল আৰু আছে কি ক'ব মই ক'ব বিচাৰিছো मैं चाहता हूं कि मैं पहले आलिम बदरुद्दीन आजमल के वहाँ थे लेकिन यहाँ आने का रीज़न ये है कि वो सिर्फ यहाँ के काम जो दूसरे को देते हैं और यहाँ तो काम के डेवलपमेंट में कोई काम नहीं करते एक ये है कि आलिम सिल लगा हुआ है कि कहते हैं कि यह आलिम बदरुद्दीन आजमल के है हम ये चाहते हैं कि संविधान को बचाएंगे और देश के डेमोक्रेसी है उसको बचाकर हम इसलिए आए हैं कि इस साल हमारे पंद्रह साल रहते कुछ भी काम नहीं किए हैं और हम एक लोग कहते हैं कि ये बदरुद्दीन अजमल के आदमी है इसलिए हम इसको छोड़कर देश को बचाने के लिए और जो लोगों के हालात ख़राब है इसको छोड़ने के लिए हम आए हैं बदरुद्दीन के अजमल यू डी दल तो तयपोरी से त्या बना तारीख को यू दल त्याग कौरी से মানে ইউ ডি এফ দলৰ তিনিশমান শতক আলিম তিনিশ প্ৰায় তিনিশ আলিম ইউ ডি এফ দলকে ত্যাগ কৰিছে কিহৰ কাৰণে ত্যাগ কৰিছে এটাটো আপুনি জানে ৰাইজেও জানে মানে অসমৰ ৰাইজ সব গম পায় মৌলানা বদৌদ্দিন আজমলৰ কাৰণেই আৰু তেখেতৰ ইয়াত মানে বলিষ্ঠ কিমান মানে ই ৰাখিছে তেখেতৰ মানুহবিলাক ৰাখিছে এই মানুহবিলাকে এই আলিমবিলাকক গেলাগালি কৰাৰ কাৰণে

ভোট দিব লাগে চৰকাৰ চেণ্টাৰত কংগ্ৰেছ হ'ব লাগে সেইকাৰণে আমি এক লগ হৈ কেনে কংগ্ৰেছক যোগদান কৰিছিলোঁ আমা আমালোকে পুৱাই এটা নিউজ আমি মোবাইল খুলিকেনে চালোঁ চাই কেনে যোৱাকালি যে এটা মহলানা আমিনুল আমিনুল ইছলামৰ ঘৰত এটা মিটিং হ'ল মিটিং হোৱাৰ পিছত কেইটামান আলিম তাতে বহি আগ্ৰহ হয় হোৱাৰ পিছত সেইদিনা যে আমি এক লগ হৈ কিনে কংগ্ৰেছত সমৰ্থন কৰিলোঁ সিহঁতক কালি বেয়াভাৱে আলোচনা কৰিলে যে আমি কংগ্ৰেছ ইউ ডি এফক ভোট দিব লাগে ইউ ডি এফত যদি আমি ভোট নিদিওঁ কালকীয়ামত দিন হিচাপ দিব লাগিব এনেকা ভাষণ সিহঁতক ভাষ্য দান কৰাৰ পিছত তাৰপিছত তাৰপিছত মান্নান মলানা এনেকা বিচাৰ ক'লে যে বোলে কাল কিয় মতৰ দিন হিচাপ দিব লাগিব জুব্বাৰ মলানা ক'লে যে সিহঁতক বাইকট কৰিব লাগে আৰু আমি আলিম ওলামাৰ আমাৰ কাম কি আমি সাধাৰণতে সাধাৰণ ৰাইজকে আমি বেছি বেছিকৈ সিহঁতক শিক্ষা দান কৰোঁ আমাৰ ইছলামিক শিক্ষাদান কৰোঁ সিহঁতক আমি চালাম কালাম বেছি বেছিকৈ দিব বিচাৰোঁ আৰু কওঁ চালাম কালাম দিবৰ কাৰণে আৰু সিহঁতে কালি ক'লে যে আই এইবিলাক আলিমোলামাই ৰাইজক যিবিলাক ইউটিউবত ভোট দিব সিহঁতৰ পৰাই চালাম কালাম আপোনালোকে দিব মানুহ কৰিছে প্ৰায় তিনিশৰ অধিক আজি আকৌ আৰু বেছি অধিক সিহঁতৰ কালি সেইটো ভাষ্য শুনাৰ পিছত আমি দলে দলে আমি কংগ্ৰেছত যোগদান কৰি আছোঁ আপোনালোকে চাই লওক আমি নিজ ইচ্ছা কৰি আমি কংগ্ৰেছত জইন হৈ আছোঁ আপোনালোকে আমি এ আৰ ডি এফৰ লগত আৰু নাই সিহঁতৰ মিঠা দল এটা সিহঁতৰ ভুৱা দল সিহঁত আমাৰ ৰাজনীতি কৰি আছে সিহঁতৰ মুছলমান আৰু হিন্দুৰ মাজত ভাগ কৰিব বিচাৰি আছে আমি আৰু ইহঁতৰ লগত নাই ইতিমধ্যে মলানা মুফতিসকল মন্তব্য কৰিছে যে এ আৰ ডি এফ দল এটা বহংকাৰী তথা জানিবলৈ দিছে যে মলানা মুফতিসকল আছে যিহেতু মলানা মুফতিসকল ইতিমধ্যে কংগ্ৰেছৰ দলত যোগদান কৰিছে আৰু কংগ্ৰেছৰ লগত আছে এ আৰ ডি এফৰ লগত নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে